নমস্কাৰ, আজি আহকচোন। আজি শিকো HDFC আৰ্গোত গাড়ীৰ ছেল্ফ ইনস্পেকশ্যন আমি কেনেকৈ কৰিম। সেইটো কৰিবৰ কাৰণে প্ৰথমতে আমি প্লে ষ্ট'ৰত গৈ HDFC আৰ্গো ছেল্ফ ইনস্পেকশ্যন এপ বুলি চাৰ্চ কৰি দিলে আমাৰ যিটো এপ আছে সেই এপটো আপুনি পাব। সেই এপ্লিকেশ্যনটো আপুনি ডাউনলোড কৰি ইনষ্টল কৰি লোৱাৰ লগে লগে তাত এপটো ডাউনলোড কৰি ল'ব লাগিব। ফাৰ্ষ্টতে এইটো ডাউনলোড কৰি লোৱাৰ পিছত তেতিয়া এটা ৰেফাৰেঞ্চ নাম্বাৰ বিচাৰিব। সেই ৰেফাৰেঞ্চ নাম্বাৰটো আপোনাৰ SMS-ত আহিব আপোনালৈ। সেই নাম্বাৰটো ইয়াত দি দিয়াৰ লগে লগে ছিষ্টেমে গাড়ীখনৰ ডিটেইলটো ইয়াত যেনেকৈ এণ্ট্ৰি কৰি থোৱা আছিলে সেইটো হিচাপত ফেচ কৰি ল'ব আৰু আমি গাড়ীখনৰ ইনস্পেকশ্যন কৰিবলৈ ৰেডি হৈ যাম। সেইটো কৰিবৰ কাৰণে, ইনস্পেকশ্যনটো কৰিবৰ কাৰণে গাড়ীখন কোনোবা এটা মুকলি জেগাত খাৰা কৰি ল'ব লাগিব ভালকৈ, যাতে চাৰিওফালৰ পৰা ফটো তুলিব পাৰি। মুকলি জেগাত ৰখাই লৈ আমি কেমেৰাটো তুলিব লাগিব। আমাৰ ইনস্পেকশ্যন হৈ গ'ল। আমি আপলোড কৰি দিয়াৰ লগে লগে ছিষ্টেমত এইটো ফটোখিনি আপডেট হৈ যাব, গৈ আণ্ডাৰ ৰাইটাৰে পাব ফটোখিনি। সিহঁতি চাই আমাক এপ্ৰুভ কৰি দিয়াৰ লগে লগে আমি ফটো কৰিম। গোটেই প্ৰচেছটোত আমাৰ 10-15 মিনিট সময় লাগে, এপ্ৰুভেলটো আহিবলৈ আধা ঘণ্টা টাইম লাগে। ধন্যবাদ।